ট্ৰেণ্ডি বুলছন দালাচিছ চেনেল আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আমাৰ চেনেল ট্ৰেণ্ডি বুলছন দালাচিছ যিসকলে ফ'ল' কৰে তেখেতসকলৰ কাৰণে মোৰ এটা অনুৰোধ যে যিসকলে ট্ৰেডিং নাইবা এফএনত ট্ৰেডিং কৰে, ডে ট্ৰেডিং নাইবা এফএনত ট্ৰেডিং কৰে, তেখেতসকলৰ নিজা নিজা এটা আইডিঅ'লজি থকা উচিত আৰু নিজা এটা মেথড ফ'ল' কৰা উচিত। যদি ট্ৰেডিং কৰে তেতিয়াহ'লে ট্ৰেডিঙৰ ৰুল অবভিয়াছলি ফ'ল' কৰিব লাগে, নহ'লে আপোনালোকে দেখিছে যে মোৰ স্ক্ৰীণত 1,499.85 ৰুপিজ, এইটো মোৰ চেনেল ফ'ল' কৰা এজন মোৰ অনুৰাগী, তেখেতে ট্ৰেডিং কৰে, তেখেতে এফএনত ট্ৰেডিং কৰি অলৰেডি বহুত টকা ইনকাম কৰিছেও, কিন্তু এটা ভুলৰ কাৰণেই এদিনতেই 1 লাখ আমাৰ দৰে সৰু সুৰা ৰিটেইলাৰ যোৱাটো মই উচিত বুলি নাভাবোঁ। এইটো 1 লাখ লছ দেখিছে। 27 জুলাই বেংক নিফটিৰ এফএনত ট্ৰেডিং হয়, কল অপশ্যন বাইং। এই কল অপশ্যন বাইং কৰোঁতে তেখেতৰ 1 লাখ লছ হ'ল। হয়তো তেখেতে 1 মান্থ বা 2 মান্থ লাগিছিল 1 লাখ ইনকাম কৰিবলৈ, কিন্তু যাওঁতে এদিনতে গুচি গ'ল। আৰু সেইকাৰণে মই আপোনালোকক এটা সাৱধান বাণী শুনাবলৈ এই ভিডিঅ'টো বনাইছোঁ। যদি ট্ৰেডিং কৰে ষ্টপ লছ লগাব। ষ্টপ লছ অবিহনে ট্ৰেডিং কৰিলে আপোনালোকে 10 দিনত লাভ কৰা ট্ৰেডিঙৰ যিখিনি পইচা এদিনতে এনেকুৱাকৈ লছ কৰিবলগীয়া হ'ব পাৰে। গতিকে আপোনালোকৰ নিজা নিজা ৰুল বনাই ল'ব। সেই ৰুল মতেই আপোনালোকে এফএনত ট্ৰেডিং কৰিব। যদি কৰে, আচলতে এফএনো নাইবা ডে ট্ৰেডিঙত এক্সপাৰ্ট নোহোৱালৈকে বেছি এমাউণ্ট লগাবই নালাগে। যদিও আপুনি ট্ৰেডিং শিকিব খুজিছে বা কৰিব খুজিছে, তেতিয়াহ'লে এটা লট বা দুটা লট ল'ব পাৰে, আৰু যেতিয়ালৈকে আপুনি ভাল এক্সপাৰ্ট নহয় তেতিয়ালৈকে তাতকৈ বেছি লট ইনক্ৰিজ কৰিব নালাগে। যদি এটা লটত আপোনাৰ 5,000 প্ৰফিট হৈছে, নেক্সট লছ হ'লেও কিমান হ'ব? 5,000 বা 10,000 লছ হ'ব, কিন্তু 1 লাখ 2 লাখ এনেকুৱা লট নহয়। যদি আপুনি লটৰ চাইজটো বঢ়াই দিয়ে, লাভ হোৱাৰ দিনা হয়তো আপোনাৰ কম লাভ হ'ব, কিন্তু লছ হোৱাৰ দিনা বহুখিনি লছ হ'ব পাৰে। আৰু ষ্টপ লছ নলগালে আপোনাৰ যিমান প্ৰফিট হ'ব তাতকৈ বহুত বেছি লছ হোৱাৰ চান্স থাকে। সেইকাৰণে নিজা ৰুল বনাব, সেই ৰুল ফ'ল' কৰিব। এট এনি কেছ ৰুলৰ বাহিৰত নাযাব, আৰু ৰুলৰ বাহিৰত গ'লে এনেকুৱা আপুনি যে দেখিছে এনেকুৱা লছৰ সন্মুখীন আপুনিও হ'ব পাৰে। গতিকে এই আপোনালোকক সজাগতাৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ। আৰু যিসকল নতুনকৈ আহিছে ষ্টক মাৰ্কেটত, প্ৰথমতে ট্ৰেডিঙত নোযোৱাই ভাল, ইনভেষ্টমেণ্ট কৰক। আৰু যদি তাতকৈও আপুনি ট্ৰেডিঙৰ অকণমান যদি মনোবৃত্তি আছে তেতিয়াহ'লে চুইং ট্ৰেড কৰক। চুইং ট্ৰেড মানে হ'ল শ্বৰ্ট টাৰ্ম ট্ৰেডিং। ডে ট্ৰেডিঙত বাদ দি বাকী এদিনৰ পিছত নেক্সট ডে বা তাৰপিছত যেতিয়াই তেতিয়াই চেল কৰিলে সেইটোকে আমি শ্বৰ্ট টাৰ্ম ট্ৰেডিং বুলি কওঁ। গতিকে মোমেণ্টাম ট্ৰেডিং, চুইং ট্ৰেড বা শ্বৰ্ট টাৰ্ম ট্ৰেড এনেকুৱা ট্ৰেড কৰিব পাৰে। আজি কিনি কালি বা পৰহি বা 1 উইক 1 মান্থ যেতিয়াই তেতিয়াই বিক্ৰী কৰিব পাৰে। তাত কিন্তু অকণমান প্ৰব্লেমো আছে। আপোনাক লিভাৰেজ নিদিব, আপোনাৰ কেছ এমাউণ্ট বেছি থাকিব, কিন্তু তাত লছ হোৱাৰ চান্সো কম থাকে। গতিকে এফএনো নাইবা ডে ট্ৰেডিং যদি আপুনি পৰিহাৰ কৰিব পাৰে তেতিয়াহ'লে কৰক, আৰু যদি নোৱাৰে ভালদৰে শিকিহে ট্ৰেডিং কৰক আৰু নিজৰ এটা ছেটআপ কৰি লওক। সেই ছেটআপ মতেহে আপুনি ট্ৰেডিং কৰাটো উচিত। আমি নিবিচাৰোঁ যে আমাৰ দৰে ৰিটেইলাৰৰ পইচা ষ্টক মাৰ্কেটৰ পৰা যাওক। আমি আচলতে আপোনালোকক হেল্প কৰিবহে বিচাৰোঁ ষ্টক মাৰ্কেটত পইচা কেনেকৈ আনে। গতিকে মোৰ বোধেৰে যদি
এক্সপাৰ্ট নহয়। ট্ৰেডিং কৰিব বিচাৰিলে কম পইচাৰে কৰক, আৰু যদি এৰিব পাৰে ভাল ইনভেষ্টমেণ্ট নাইবা চুইং ট্ৰেড কৰক। ধন্যবাদ।